উপদি এসবিৰ পাছত অব্যাহত আছে ইসরায়েল লেবানন আক্রমণ ইসরায়েলৰ লেবানন আক্রমণ অব্যাহত আছে লেবাননৰ ভিন্ন স্থানত ইসরায়েলে আক্রমণ সংঘটিত কৰি আহিছে লেবাননৰ ভিন্ন স্থানত ইসরায়েলী ড্ৰোনে টহল দি আছে লেবাননত বাহৰ পাতি সংবাদ সংগ্ৰহ কৰা নিউজ 18ৰ সাংবাদিক ৰিফট আব্দুল্লাহকো ইসরায়েলী ড্ৰোনে টহল দিয়া কোনো কোনো স্থানত আক্রমণৰ আশংকাত আঁতৰি যাবলৈ কৈছে লেবানন কৰ্তৃপক্ষই अल सक सकिया एरिया में जहाँ पे बिल्कुल खौफ लग रहा है क्योंकि यहाँ पे इर्द गिर्द कोई नहीं है, ये पूरी तरह से तबाह कर दिया गया है ये इलाका और आप देख सकते हैं। और यहाँ पर मैं आपको दिखाने की कोशिश करूँगा कि क्या बर्बादी हुई है। यही इसी तरीके की बर्बादी हर तरफ से यहाँ साउथ लेबनान के अलग अलग इलाकों में देखने को मिल रही है। जो मैं इस इलाके की तरफ जाऊँगा आप देख सकते हैं क्योंकि लगातार इसराइल की तरफ से बमबारी की जा रही है। अभी तक करीब 2500 लोगों की मौत हुई ही और 12000 से ज़्यादा लोग जो हैं वो ज़ख्मी हुए हैं। और आप देख सकते हैं कि ये पूरा एरिया उड़ा दिया गया है, इस पूरे एरिया को तबाह कर दिया गया है। इसराइल की तरफ से लगातार इन इलाकों में एयर स्ट्राइक की जा रही है, बमबारी की जा रही है। और यहाँ पर भी मुझे अगर कुछ महसूस हो रहा है वो है बारूद की बू। बारूद ने यहाँ इस पूरे इलाके को तबाह कर दिया है। ये पहाड़ी इलाके हैं इस लेबनान के और यहाँ पे छोटे छोटे घर हैं, 2 मंजिल के, 3 मंजिल के, और इन घरों को पूरी तरह से बारूद से उड़ा दिया गया है। और यहाँ पर लगातार ड्रोन घूम रहे हैं और ड्रोन से हमले हो रहे हैं। मैं 360 डिग्री घुमाऊँगा अपने कैमरा को और आपको दूर दूर तक यहाँ पर कोई नहीं दिखेगा मेरे बगैर। और न्यूज़ 18 इंडिया की टीम पहुँचती है हर उस जगह पर। एरिया में आपको कोई भी नहीं दिखेगा दूर दूर तक। अगर कुछ दिखेगा वो दिखेगी तबाही, वो दिखेगी इस वक्त बिल्कुल शांति और खौफ। और इसी शांति और खौफ के बीच में न्यूज़ 18 इंडिया की टीम है ग्राउंड ज़ीरो पर, जो आपको दिखाएगी कि कितनी तबाही इस इलाके में हुई है। तो यहाँ आप देख सकते हैं कि कितनी बर्बादी होती है जब यहाँ पे एयर स्ट्राइक्स होती हैं, जब बमबारी होती है, तो जो कुछ भी इस इलाके में इर्द गिर्द होता है वो सब कुछ तहस नहस हो जाता है, सब कुछ बर्बाद हो जाता है। और यहाँ पे जो ये बमबारी हुई है इसराइली फोर्सेस की तरफ से, उसमें ये पूरा का पूरा इलाका जो है तबाह हो गया है। तो ये कोई छोटा एरिया नहीं है, बहुत बड़ा एरिया है और इर्द गिर्द ये पूरी तरह से तबाह हुआ है। ड्रोन की बहुत तेज़ आवाज़ आ रही है और यहाँ पे खतरा हो सकता है, यहाँ से मुझे निकलना पड़ेगा क्योंकि यहाँ इर्द गिर्द कोई भी नहीं है। और यहाँ पे अभी लग रहा है कि शायद इस इलाके में फिर से बमबारी होगी, फिर से यहाँ पे जो है रॉकेट्स और मिज़ाइल्स गिराए जाएंगे, या जो यहाँ पे ड्रोन घूम रहे हैं इस वक्त बहुत तेज़ आवाज़ आ रही है मुझे यहाँ से। लेकिन मैं आपको फिर से दिखाने की कोशिश करूँगा कि यहाँ पे आपको अगर कोई दिखता है, न्यूज़ 18 इंडिया की टीम दिख रही है जो रियल ग्राउंड ज़ीरो से आपको ये तबाही दिखा रहा है। यहाँ पर शायद ही मीडिया की कोई टीम पहुँची होगी इन खंडरात के बीच में। चलना भी कोई आसान काम नहीं है, लेकिन हमने तहिया किया है, हमने आपको पहले ही बताया है कि न्यूज़ 18 इंडिया आपको वो सच दिखाएगी जो दुनिया ने अभी नहीं देखा होगा कि इस बमबारी से क्या तबाही हुई है। और ये पूरा एरिया जो आप देख रहे हैं, इस पूरे एरिया में जो है इस वक्त खतरा बताया जा रहा है क्योंकि ड्रोन जो है ऊपर से घूम रहा है, तो शायद इस इलाके में फिर से बमबारी होगी। ये साउथ लेबनान के वो इलाके हैं जो सबसे ज़्यादा मुतासर हुए हैं, जो सबसे ज़्यादा तबाह हुए हैं। और इस तबाही के बीच न्यूज़ 18 इंडिया की टीम यहाँ पर पहुँची है ताकि दुनिया को सच बताएं, सच क्या है। গুৱাহাটীৰ জ্যোতিকুছিত ভয়ংকৰ ঘটনা। নিজৰ ঘৰতে উদ্ধাৰ এগৰাকী বৃদ্ধাৰ কংকাল। মহিলাগৰাকীৰ নাম হৈছে পূৰ্ণিমা দেৱী। মহিলাগৰাকীৰ লগত পুত্ৰও থাকে, পুত্ৰ মানসিক ৰোগী বুলি চুবুৰীয়াই জনাইছে। জ্যোতিকুছিত এই ভয়ংকৰ ঘটনা। নিজৰ ঘৰতে এগৰাকী বৃদ্ধাৰ কংকাল উদ্ধাৰ হৈছে, তেওঁৰ নাম পূৰ্ণিমা দেৱী। মহিলাগৰাকীৰ সৈতে পুত্ৰ থাকে কিন্তু পুত্ৰ মানসিক ৰোগী বুলি ওচৰ চুবুৰীয়াই জানিবলৈ দিছে। পুনৰবাৰ কৈছোঁ, গুৱাহাটীৰ জ্যোতিকুছিত এই ঘটনা। আমি উৎপল হালৈ আছে সংযুক্ত হৈ। উৎপলে আমাক আৰু অধিক জনাব। উৎপল, বিশেষকৈ ঘোষাৰক্ষ কৰে
পুষ্কর কিনার বিভাগীয় লোক আহি উপস্থিত হয়েছে আর এই গোটেই ঘটনা যে চা যায় বিশেষ কি মানবতা ধর কি পর্যায় পাইছে সেয়াই কিন্তু উন্মোচন করেছে। বিশেষ এনে ধরনের ঘটনা যদি আমি উল্লেখ করি তেতিয়াহলে আমি এটা বছর আগলৈকে যাব লাগিব। ছয়গাঁওর একটা ফ্লেট, ছয় মাইলের একটা ফ্লেটত এনে ধরনের একটা নরকঙ্কাল উদ্ধার হয়েছিল যত সম্মুখতে জিয়ারী তিনিগৰাকী আছিল আর সম্মুখত মাতৃর নরকঙ্কাল উদ্ধার হয়েছিল যত জিয়ারীগৰাকীও ঘরের ওলাই যোৱা নাছিলে। আর ঠিক একে ধরনের ঘটনা গুৱাহাটী মহানগরী জ্যোতিকুছির যে হরসিংহ পথছোৱা আছে এই হরসিংহ পথছোৱাত এই ঘটনা সংঘটিত হয়েছে। আর ইতিমধ্যে আরক্ষীর ফলের পরও লোক আছে আর সমান্তরালভাবে যেহেতু মৃতদেহ কিমান দিন পুরনি হল বা কেনেকৈ এই ধরনের পালে যাব। উৎপলৰ সৈতে পুনৰ আমি পাছত সংযুক্ত হওঁ। আমি আকৌ এবাৰ কৈছোঁ যে পুত্ৰ সৈতে থাকে মহিলাগৰাকী আছিল কিন্তু পুত্ৰ মানসিক ৰোগী। গুৱাহাটীৰ জ্যোতিকুছিত এই ঘটনা সংঘটিত হৈছে, কোঠাৰ ভিতৰতে ঘৰৰ ভিতৰতে উদ্ধাৰ হৈছে এগৰাকী বৃদ্ধাৰ কংকাল। সৰুপথাৰৰ পাঁচঘৰীয়া গাঁৱত বিষক্ৰিয়াৰ ঘটনা। গাঁৱত সকামৰ জলপান খাই বিষক্ৰিয়া হৈছে বহু লোকৰ। বিষক্ৰিয়া হৈ চিকিৎসাধীন হৈ আছে প্ৰায় ২০০জনকৈ লোক। অৱশ্যে সকলো এতিয়া সংকটমুক্ত বুলি জানিবলৈ দিছে অতিৰিক্ত উপায়ুক্তই। ক্ৰীম, দৈ আৰু ৰসগোল্লাৰ পৰা বিষক্ৰিয়া হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। চিকিৎসাধীন হৈ আছিল ২০০গৰাকীকৈ লোক কিন্তু বৰ্তমান তেওঁলোকৰ অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে। আমি মানে হস্পিটালত গোলাঘাটতো চিভিলত সোমালোঁ, তাৰপিছত সৰুপথাৰ মেডিকেল যোনখন আছে তাতো সোমালোঁ। তাত এনেই গম পোৱা মতে ধৰক এইটো খাদ্যৰ পৰা হৈছে বুলি কৈছে, মানে বা বদ হজম বুলি কথা কোৱা হ'ব পাৰে। সকামত চিৰা আছিল, বিশেষকৈ চিৰাৰ লগত দৈ আৰু দৈৰ লগতে ক্ৰীম আছিল আৰু ৰসগোল্লা আছিল, তাৰ উপৰিও চানা দালি আৰু আলু এখন ভাজিও আছিলে। আমাৰ প্ৰায় ২০০ৰ ওপৰত মানুহ অসুস্থ হৈ পৰিছিল, তাৰে এতিয়া বৰ্তমান ৫১জন ব্যক্তি তেওঁলোকে চিকিৎসাধীন হৈ আছে। সকলো কিন্তু সকলো তেওঁলোক আউট অফ ডেঞ্জাৰ, তেওঁলোকৰ বৰ তেওঁলোকৰ অৱস্থা ষ্টেবল এতিয়া। গুৱাহাটী জালুকবাৰীৰ চিলনী চোৰৰ উপদ্ৰৱ। চেইন কঢ়াত বিফল হৈ যুৱতীক নিৰ্যাতনৰ চেষ্টা চলালে চিলনী চোৰে। ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে এই ঘটনাটো সংঘটিত হৈছে। জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুটাকৈ চোৰক। ধৃত দুই চোৰৰ নাম হৈছে বাবুল বৰা আৰু বিশ্বজিৎ ওৰাং। পুনৰ কৈছোঁ, দুটা চোৰ আৰু চিলনী চোৰৰ সন্ত্ৰাস গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰান্ত, তাৰ মাজত জালুকবাৰীত আৰক্ষীয়ে দুটাকৈ চোৰক গ্ৰেপ্তাৰ কৰিছে, বাবুল বৰা আৰু বিশ্বজিৎ ওৰাং। তিতাবৰত বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত ৰাইজ। তিতাবৰৰ বিজয়নগৰ নাগিনীজুৰিত বিগত ১০ দিন ধৰি বাঘে মুক্ত বিচৰণ কৰি আছে যদিও এতিয়াও কোনো কাণসাৰ নাই বন বিভাগৰ। ৰাইজে চান্দা তুলি পিঞ্জৰা স্থাপন কৰিছে যদিও ধনৰ অভাৱত এতিয়া পিঞ্জৰা দিব পৰা নাই ছাগলী। তিতাবৰ বন বিভাগৰো তথৈবচ অৱস্থাৰ বাবে এতিয়া ৰাইজে হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। অনমোহন যাদৱৰ প্ৰতিবেদন আগবঢ়াওক। আমি দেখুৱা সামগ্ৰী দৃশ্য তেলখাটত, বৰ্তমান নাগিনীজুৰি তেলখাট আছে, তাত গৃহৰক্ষী বাহিনীয়ে তেওঁলোকে নিজে পিঞ্জৰা আনি পিনি বিজয়নগৰ পৰা স্থাপন কৰি তাত ব্ৰইলাৰ দি থৈছে। মই সামগ্ৰিক দৃশ্য আমাৰ দৰ্শকসকলক দেখুৱাইছোঁ পোনে পোনে নিউজ এইটিনৰ সময়ত দৰ্শকসকলক। কালি আমাৰ লগৰ ভাই বন্ধুৰ তিনিজনে পিঞ্জৰাটো আনি প্ৰায় ৭:৩০ বজাত ইয়াত আপোনাৰ নিজে নমাইছেহি, নিজে নমাই তাৰপিছত নিজৰ গাড়ীয়ে অনা হৈছে। তাৰপিছত আমি এতিয়া যিটো আপোনাৰ ইয়াত ব্ৰইলাৰ দি থোৱা আছে সেইটো আমি নিজৰ পইচা খৰচ কৰি আমি ইয়াত দিয়া হৈছে। হয়, তিতাবৰ এটা বিয়াগম বন বিভাগ আছে, বন বিভাগ এটা গুৰুত্বহীন ৰাইজৰ প্ৰতি। যি আপোনাৰ ৰাতি এতিয়া আপোনালোকে কেনেদৰে থাকিব? ৰাতিটো এতিয়া আমাৰ তাত থাকিবলৈ ভয় লগা হৈছে, কাৰণ চিকৰটি দুজনে ইয়াত আকৌ ইয়াত একো সুবিধা নাই। আমি কেনেকৈ থাকিম এতিয়া আমাৰ চাব লাগিব কি উপায় মিলাব পাৰোঁ আমি। তেওঁলোকক কৈছোঁ ওপৰৰ ফালৰ পৰা যদি আমাক আৰু ল'ৰা দুজন যদি বহাই দিব পাৰে তেতিয়া ভাল আৰু। কোৱা কৰি খবৰ দিয়া উপকূলে দিছোঁ আমি, ইয়াত কোনো একো হেৰি লোৱাহি নাই, ব্যৱস্থা লোৱাহি নাই। এতিয়া হাবি জংঘল এইবোৰবিলাক ৱেন ডিচি হ'লেও হাবি জংঘল কাটিব লাগে, তেতিয়া বাঘে ইমান আক্ৰমণ নকৰি মুকলি হ'লে মানে ধৰক। আৰু এতিয়া ফৰেষ্টৰ বিষয়াসকল আহি উপস্থিত হৈছে এইমাত্ৰ, তেওঁলোকৰ পৰা মন্তব্য ল'ম পোনে পোনে। আচলতে বাঘে মুক্ত বিচৰণ কৰি আছে, এই বিভাগটো আচলতে কিহৰ কাৰণে আছে? আমাৰ ডিপাৰ্টমেণ্টৰ সেইটো কোনো ধৰণৰ টকা পইচা দি ঘৰ আমাৰ কাম নাই, গতিকে প্ৰত্যেক জেগাতে তেনেকৈ অনা নিয়া কৰে, ইয়াৰ বুলি বেলেগ এক্সট্ৰা ফাণ্ড নাই। মানে ইয়াত বাঘৰ পিঞ্জৰা বদ্ধ কৰিবলৈ কোনো ফাণ্ড নাথাকে? ফাণ্ড নাথাকে। হয়, তেওঁলোকে স্পষ্টভাৱে এটা কথা উল্লেখ কৰিছে বন বিষয়াসকলে
আর কৈছে কোনো ফান না থাকে আসলে বাজক বাঘক পিঞ্জরা বদ্ধ করবলে আর মানে দর্শক শুনে পে দেখাম তিতাবর যে বন বিষয়া সকল আছে এই মুহূর্তে আহি পে উপস্থিত হয়েছে আর চাইছে আসলে আসল বাঘটুক কেনদরে পিঞ্জরাবদ্ধ করবলে সক্ষম হব। বিষাক্ত ফেনেরে ভরি পড়েছে রাজধানী দিল্লির মাজেরে বই যাওয়া যমুনা নই। দিল্লির বায়ু প্রদূষণ বৃদ্ধি পয়ার সমান্তরালক যমুনা নদ প্রদূষিত হয়ে পড়েছে। দিল্লির কালিন্দি কুঞ্জ অঞ্চল যমুনার এই অস্বাভাবিক রূপ দেখবলে পাওয়া গেছে। যমুনা নদীর পানিত ফসফেটর পরিমাণ ব্যাপকভাবে বৃদ্ধি পাওয়া এনেদরে ফেনের সৃষ্টি হয়েছে। যমুনার এই ফসফেট যুক্ত পানি ছাল আর শ্বাস প্রশ্বাসত অসুবিধার সৃষ্টি করেছে আর এটাও শীত নমাই নাই। ইতিমধ্যে দিল্লির বায়ু মান সূচাঙ্ক 293 তথা নিম্ন মানলে হ্রাস পাইছে। দিল্লির এই বায়ু সূচাঙ্কয় মানুষের শ্বাস প্রশ্বাসত অসুবিধার সৃষ্টি করেছে। রাজধানী চহরখনত বায়ু তথা যমুনার জল প্রদূষণ দিল্লীবাসীর অভিশাপ স্বরূপ হয়ে পড়েছে। और किच किच करते रहता है। खाना पानी हम लोग खाना पीना खाते हैं, नहाते धोते हैं तो उसमें नहाते हैं तो आँख में जलन होता है और कपड़ा भी ढंग से साफ़ नहीं होता है, शरीर भी ढंग से साफ़ नहीं होता है। मेरा एनजीओ है जो कि हम लोग पिछले 3 सालों से हम यहाँ यमुना घाट पे आते हैं साफ़ सफाई करने के लिए। सैटरडे संडे या जो भी हॉलीडे का दिन होता है हम सुबह आते हैं साफ़ सफाई करने। और आप देख सकते हैं कल भी हम आए थे तो बहुत ज़्यादा इसमें झाग था और आज भी झाग देखने को मिल सकता है। हम लोग जब सफाई करते हैं तो ये झाग जो है हमारी आंखों में भी जाता है और स्किन से भी टच हो जाता है तो कहीं ना कहीं ये बहुत ही हानिकारक है जिससे हमें स्किन डिजीज हो सकते हैं या फिर स्मेल बहुत ज़्यादा आती है इस गंदे पानी से जिससे हमें प्रॉब्लम होती है। नदियों में जो नाले मिल रहे हैं डायरेक्ट तो उस वजह से ये यमुना का जो जल स्तर है वो दिन ब दिन इसकी क्वालिटी बहुत ही ज़्यादा घटती जा रही है। देख सकते हैं पानी बहुत ज़्यादा काला है और उसमें झाग है। इसका यही कारण है कि जो यमुना के किनारे जो एसटीपीज बनते हैं एसटीपीज प्लांट होते हैं वो कहीं ना कहीं नाले के पानी को सही से ट्रीट करके इसमें नदियों में नहीं छोड़ा जाता है जिसकी वजह से पानी का स्तर बहुत ज़्यादा गंदा हो चुका है क्योंकि एसटीपीज अपना काम ठीक से नहीं कर रहे या फिर और भी काफ़ी ज़रूरत है एसटीपीज की जो नाले को ट्रीट करके यमुना नदी में या किसी भी नदी में छोड़ा जाता है जिससे कि पानी की क्वालिटी बेहतर हो सके। চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালকৈ ৰাজ্যত কেইবাখনো নিৰ্মীয়মান দলঙৰ কাম এতিয়া বন্ধ হৈ পৰিছে। উদাহৰণস্বৰূপে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম আধাতে বন্ধ হৈ পৰাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণৰ দায়িত্বত আছিল ইউ পি ষ্টেট কনষ্ট্ৰাকশ্যন আৰু উপঠিকাদাৰী প্ৰতিষ্ঠান ব্ৰদি ৰায় কনষ্ট্ৰাকশ্যন। কিন্তু দুয়োটা প্ৰতিষ্ঠানৰ মাজত সৃষ্টি হোৱা বিবাদৰ পৰিণতিত দলং নিৰ্মাণৰ কামত আহি পৰিছে অচলাৱস্থা। যাৰ পৰিপ্ৰেক্ষিতত অনিশ্চয়তা যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণৰ কাম যোৰহাটৰ হাতীশাল শিবিৰত এতিয়াও নিমামৰ পরিবেশে বিরাজ করেছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকারীলৈ লিখা পত্র গুরুত্ব প্রদান করে দলঙ্গর কাম পুনের আরম্ভ করার আহ্বান জানাইছে রাইজে। 2021 চনত ভূমি পূজনেরে মুখ্যমন্ত্রী কামর শুভারম্ভ করা সপোনের দলংখন 2025 বর্ষর ডিসেম্বর মাহত সম্পূর্ণ হয়ে উঠার কথা আছিল। শেহতীয়াকৈ ঠিকাদারি প্রতিষ্ঠান দুটার সংঘাতর পরিণতিত সৃষ্টি হওয়া অচলাবস্থার পাছত নির্ধারিত সময়ত দলংখন হয়ে উঠিবনে নাই সেই অনিশ্চয়তায় দেখা দিছে। একেদরে কলিয়াবর তিনিআলিত নির্মাণ কার্য চলি থাকা উড়ন সেতুর কামও সম্পূর্ণ করবা নাই আজিলেকে। উল্লেখযোগ্য যে 21 অক্টোবর আহিবলগিয়া কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকারীক এই সম্পর্ক রাজ্য সরকারে দৃষ্টি আকর্ষণ করব বলে আশা প্রকাশ করেছে জনতায়। দিগন্ত হাজরিকার প্রতিবেদন। এটকা মহন্ত স্থান সত্রনগরী মাজুলীর যে যাতায়াতী অনগ্রসরতা সেই অনগ্রসরতা অবসান ঘটাই এক সুস্থির যাতায়াত গড়ি তোলার উদ্দেশ্যে 2021 চনত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই ভূমি পূজনের যেহেতু আরম্ভ করেছিল বহু প্রত্যাশিত যোরহাট মাজুলী সংযোগী দলঙ্গর কাম। কিন্তু দুর্ভাগ্যজনকভাবে এই যে আসল বৃহৎ কেন্দ্রীয় সরকারের যে বৃহৎ প্রকল্প সেই প্রকল্পর অনিশ্চয়তার কথা আপনার সকলে অবগত। আজি 45 দিনে বন্ধ হয়ে আছে যে যোরহাট বা মাজুলী সংযোগী যে মাজুলীবাসীর সপোনের সেতুর কাম আর যাক এটা বিভিন্ন জনের মাজ প্রতিক্রিয়া সৃষ্টি হয়েছে। আমি যেহেতু সত্রাধিকার পীতাম্বর ডক্টর পীতাম্বর দেবগোস্বামী প্রভুশ্বর আছে আমি পোনপটিয়াভাবে প্রতিক্রিয়া লম। প্রভুশ্বর গোটে বিষয়টা যেহেতু আপনি অবগত হয়েছে যেহেতু ইতিমধ্যে 45 দিন অতিক্রম করলে ইতিমধ্যে দলঙ্গর কাম বন্ধ হয়ে আছে আর কাইলৈ যেহেতু কেন্দ্রীয় গড়কাপ্তানি মন্ত্রী নীতিন গাডকারী ডাঙরিয়ার অহার কথা কি আহ্বান জানাব আপনি
হয়, আমাৰ সেই কথাটো মনত পৰিছে আজিৰ পৰা প্ৰায় 15 বছৰমান আগৰ কথা। ৰাতি 12টা বজাত যেতিয়া দিল্লীত আমি নীতিন গাডকাৰীদেৱৰ বাসগৃহ তথা কাৰ্যালয়ত আমাৰ উত্তৰ কমলাবাৰী সত্ৰ সত্ৰাধিকাৰ আৰু দুগৰাকীমানৰ সৈতে আমি যেতিয়া তেখেতক দলঙৰ প্ৰস্তাৱ দিছিলোঁ, একে এষাৰতে দলং হৈ যায়গা এই শব্দটো তেখেতে আমাক প্ৰকাশ কৰিছিলে। আমি তেতিয়াই সেইদিনাখনেই আশ্বস্ত হৈছিলোঁ যে মাজুলী এটা বহুদিনীয়া অভাৱ পূৰণ হ'ব। আৰু সঁচা অৰ্থত ক'বলৈ গ'লে মাজুলীৰ মানুহে দলংখন নোহোৱাৰ কাৰণে বিভিন্ন দুৰ্যোগৰ সন্মুখীন হৈছে। কাৰণ প্ৰসূতি মাতৃ এগৰাকীৰ যিটো বেদনা সেই পৰিয়ালটোহে গম পায় বা মাতৃগৰাকীয়ে গম পায়। কাৰণ কোনোবা এজনে ইমান ডাঙৰ এটা মূৰ্খ অৱস্থা কৰিছে, তেওঁ ক'লৈ নিবলৈ উপায় নাই। আৰু আজিকালি যদিও বগীবিল বা আন প্ৰকাৰে ৰাস্তা হৈছে, কিন্তু তেনেকৈ নি পেলাই ৰোগীক মেডিকেল পোৱালৈ কোনো অৱস্থা নাথাকে। গতিকে সেইকাৰণে আমি যিকোনো মুহূৰ্তত দলংখন হোৱাটো বিচাৰিছিলোঁ। আৰু আমি সদায় কৈ আহিছোঁ যে মাজুলীখন কাজিৰঙা নহয়, কাৰণ কাজিৰঙাত জন্তু জীৱ জন্তু চাবলৈ যায়, প্ৰাকৃতিক পৰিৱেশ চাবলৈ যায়, কিন্তু মাজুলী মানুহৰ এটা গতি আছে। আৰু আমি কিছু সময় পূৰ্বে জনাইছিলোঁ যে গুৱাহাটীৰ জ্যোতিকুছিত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। নিজৰ ঘৰতে এগৰাকী বৃদ্ধাৰ কংকাল উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। তেওঁৰ নাম হৈছে পূৰ্ণিমা দেৱী। তেওঁৰ সৈতে পুত্ৰ থাকে। পুত্ৰ মানসিক ৰোগী বুলি ইতিমধ্যে ওচৰ চুবুৰীয়াই জানিবলৈ দিছে। বৃদ্ধাগৰাকীৰ ঘৰতে মৃত্যু হৈছে। গতিকে এই গোটেই ঘটনাটোৱে আচলতে যথেষ্টখিনি এক প্ৰকাৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে, বহু প্ৰশ্নৰ উদ্ভাৱন কৰিছে। গতিকে আটাইখিনি জানিবৰ বাবে যে তেওঁ ক'ত আছিলে বা পুত্ৰ সঁচাকৈ মানসিক ৰোগী নেকি, আৰু কোনোবা আছিলে নেকি ঘৰত, এই গোটেই কথাখিনি জানিবৰ বাবে আমি কিছু সময় পিছতে সংযুক্ত হ'ম আমাৰ সাংবাদিক দীপাংকৰৰ সৈতে। তাৰ পূৰ্বে আমি আমাৰ হাতত থকা ভিজুৱেলছখিনি আমি দেখুৱাই গৈছোঁ। এইটো এই এই ঠাইতে এই ঘটনাই বৰ্তমান তাত আৰক্ষী উপস্থিত হৈছেগৈ, গোটেই ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। দীপাংকৰ, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ, অধিক জানিম। গোটেই মানৱতাক সুৰক্ষিত কৰা বা খবৰ খুব দুখেৰে জনাব বিচাৰিছোঁ যে এগৰাকী বৃদ্ধাৰ নৰকংকাল উদ্ধাৰ হৈছে আৰু অনুমান কৰা হৈছে যে প্ৰায় 3 মাহ পূৰ্বে বৃদ্ধাগৰাকীৰ মৃত্যু হৈছে। আৰু ঘৰত স্থানীয় লোকে জানিবলৈ দিয়া মতে একমাত্ৰ পুত্ৰ, আকৌ মানসিকভাৱে বিকাৰগ্ৰস্ত, গতিকে মাতৃক যিদৰে প্ৰতিপালন কৰিব লাগিছিলে তাত কিছু এটা ব্যৱধান এটা থকাৰ বাবেই এই ধৰণৰ ঘটনা এটা সংঘটিত হ'ল নেকি, কাৰণ পুত্ৰ ঘৰত নাথাকে, মাজে সময়ে আহে, স্থানীয় লোকে কোৱা এটা স্বাস্থ্য। গতিকে এই মুহূৰ্তত ফৰেনচিকৰ দল আহিছে, স্থানীয় গড়চুক আৰক্ষীয়েও আহি গোটেই ঘটনা ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে। কিন্তু খুব লক্ষিত মানৱতাক কৰা এটা খবৰ যে এগৰাকী ঘৰটোৰ আশে পাশে কোনোবা লোক আছিলে নেকি, যিহেতু ওচৰ চুবুৰীয়াই জানিছিলে পুত্ৰ মানসিক ৰোগী, গতিকে তেওঁলোকে কিবা ভাষ্য দিছে নেকি যে তেওঁলোকে কেতিয়াবা খবৰ লৈছে? 3 মাহ ধৰি এগৰাকী মহিলা কোনেও নাই দেখা, গতিকে ওচৰ চুবুৰীয়াই খবৰ নললে নে? বঙালী সম্প্ৰদায়ৰ লোক আৰু পৰিত্যক্ত নিচিনা প্ৰায় জংঘলে আৱৰি থকা নিচিনা এটা ঘৰত তেওঁলোকে বসবাস কৰিছিল। আৰু পুত্ৰ জয়দীপ দেগ, মই নামটো উল্লেখ কৰিব বিচাৰিছো, আৰু জয়দীপ দেগ বৰ্তমান গড়চুক আৰক্ষীয়ে নিজৰ জিম্মাত ৰাখিছে। অৰ্থাৎ তেওঁক আটক কৰাৰ নিচিনা এটা খবৰ যে তেওঁ কিছু খোজ খোজ চলাব, কিদৰে মাকৰ লগত তেওঁৰ সম্পৰ্কৰ ব্যৱধান বা তেওঁ প্ৰক্ৰিয়াতে মানসিক ৰোগী হয় নে নহয়, এই ধৰণৰ কিছু এটা অনুসন্ধান প্ৰয়োজন আছে। এই অনুসন্ধানৰ বাবে এই মুহূৰ্তত গড়চুক আৰক্ষীয়ে পুত্ৰক কৰায়ত্ত কৰিছে। গতিকে 3 মাহ পূৰ্বে মৃত্যু হৈছে, আপুনি ইতিমধ্যে কৈছে যে এটা হাবি জংঘলেৰে ভৰা এটা বাসগৃহ তেওঁলোকে বাস কৰিছিল, পুত্ৰ ঘৰত নাছিল, মাজে মাজে আহিছিল, গতিকে আৰু ওচৰ চুবুৰীয়াক যাবলৈ দিয়া নাছিল, এনেকুৱা ধৰণৰ কিছু ভাষ্যও দিছে ওচৰ চুবুৰীয়াই যে কোনো ধৰণৰ খা খবৰ নাছিলে বা তেওঁলোকেও কেতিয়াও ওচৰ চুবুৰীয়াক খোৱা খবৰ লোৱা নাছিলে, অৰ্থাৎ তেওঁলোকৰ ওচৰ চুবুৰীয়াৰ সৈতে সম্পৰ্কও ঠিক তেনেকুৱা ধৰণৰ নাছিল, আৰু যাৰ বাবে 3 মাহ ধৰি এগৰাকী মহিলা ঘৰত আছে নে নাই ওচৰ চুবুৰীয়া মানুহে নাজানিলে। আৰু এই যিটো স্থান আমি দেখুৱাইছোঁ সেই স্থানত ঘৰসমূহ কিমান দূৰত্বত আছে সেয়াও আমি কিছু সময় পিছত জানিম, আমাৰ সাংবাদিক ঘটনাস্থলীত পাবগৈ। কিন্তু দীপাংকৰ, আকৌ আহিছোঁ এইখিনি কথালৈ যে তেওঁৰ পুত্ৰক ইতিমধ্যে কৰায়ত্ত কৰিছে গড়চুক আৰক্ষীয়ে। দীপাংকৰ, নিশ্চয় তেওঁক অতি খোজ খোজ চলাব আৰু মৃতদেহ বৰ্তমান আৰক্ষীয়ে চমজি লৈছে। প্ৰথম কথা চমজি লৈছে, মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হ'ব যে এয়া সঁচাকৈ হত্যাকাণ্ড নে স্বাভাৱিক মৃত্যু। প্ৰথম কথা এয়া মুহূৰ্তত সন্দেহ কৰা হৈছে মৃতদেহ উদ্ধাৰ হৈছে হয়, কিন্তু এয়া হত্যাকাণ্ড হ'ব পাৰে নেকি বা কোনো লোকে হত্যাৰ নিচিনা ঘটনাৰ ই এটা ৰূপ দিব পাৰে নেকি, এইটো এটা সন্দেহ থাকি যাব, যাৰ বাবে মৃতদেহ আৰক্ষীয়ে উদ্ধাৰ কৰিছে, কৰি পোষ্টমৰ্টেমৰ বাবে বৰ্তমান মৰ্গলৈ প্ৰেৰণ কৰিছে। গতিকে পূৰ্ণিমা দেৱী যিগৰাকী আমি মাতৃসম বা 70 বছৰৰ এগৰাকী ঊৰ্ধৰ এগৰাকী বৃদ্ধা, নিশ্চয় 70ৰ ঊৰ্ধৰ বুলি জানিব পাৰিছো, আৰু পুত্ৰ জনে আৰক্ষীৰ আগত ভাষ্য দিছে বা
স্থানীয় প্রতিবেশীয়ে যে ধরনের মন্তব্য দিয়েছে সেই মন্তব্যের ভিত্তিতে আমি মূলত এই খবর দর্শকসকল জানাইছো। আর খুব দুঃখ লগা খবর যে এখন কুয়া পাতিতে এগারী মাতৃর মৃতদেহ তাক নরকঙ্কালের অবস্থা উদ্ধার হয়েছে। তারপর আরক্ষীক মৃতদেহ তৈমত উদ্ধার করে মরণোত্তর পরীক্ষার গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালে প্রেরণ করেছে। কারণ প্রতিবেশী যে ধরনের বর্তমানে যে ভাষ্য দিছে তাত কিছু একটা গ্যাপ একটা দূরত্ব একটা যে কোথাও আসছিল সেটা অনুমান করা হয়েছে। গতি আরক্ষীয় সঠিক অনুসন্ধান করব বা গোটাই বিষয়টুক লো আরক্ষী কিদরে নরকঙ্কাল উদ্ধার হয়েছিলেন থাকে জিয়রী যি মানসিক রোগী বলে তেতিয়াও কোৱা হৈছিল। গতি প্রায় একে ধরনের একটা কথাই ঘটিলে যোরহাট কোক আপনি বা মঙ্গলদৈ তো সেই ধরনের ঘটনা আমি নিশ্চয় উদাহরণ হিসেবে লব মারো। আর তাকেও এবার রাজধানী শহর গুয়াহাটি মহানগরীর চাকরি এই ধরনের ঘটনাটা ঘটিল। গতি মানে পুনের কইসু যে পূর্ণিমা দেবীর এয়া স্বাভাবিক মৃত্যু নে তো কোনোবায় হত্যা করেছিল। আরক্ষী অনুসন্ধান আরম্ভ করেছে আর এই মুহূর্ত ঘটনাস্থলীত আমার সঠিক উত্তরালয় আছে। গতি আমি দুইগী সাংবাদিকে কিছু অনুসন্ধান চলাম কিছু নতুন খবর পাপরি নিশ্চয় থাকবে। কারণ একটা দুঃখ লগা কথা পুনর্বার কোথাও যে এগারী মাতৃ হব 70 বছর ঊর্ধ্বত তাক ঘর স্বামী নাই স্বামীর মৃত্যু ঘটিছে। গতি পুত্রর প্রতিপালিত বা পুত্রর যেটু একটা দায়িত্ব থাকে সেই দায়িত্ব ত্যাগ করবার ব্যবধান আছে নাকি? কারণ প্রতিবেশীয়ে কৈছে যে পুত্র বিশেষভাবে অস্থির অবস্থা আছে, পুত্র মানসিকভাবে কিছু রোগাক্রান্ত। গতিকে এইসব বিষয় লোক আরক্ষী গোটাই মৃত্যুর বা ঘটনাটো কিদরে মানি লব বা কিদরে গ্রহণ করব সেটা নিশ্চয় কিন্তু কিছু আপডেট থাকিব। বাপরে দীপাঙ্কর, মই উৎপল যেহেতু ঘটনাস্থলে উপস্থিত হয়েছে গতিকে উৎপলের ওসরলে যাম। উৎপলে আমাক গোটেই পরিবেশ ওসর সুবুরিয়া এই আটাইখিন উৎপল আসলে গোটে কথাখিনি আমি যদি চাও এই মুহূর্তত যে ওসর সুবুরিয়া হইতে কি সম্পর্ক কেন ধরনের সম্পর্ক, এক নম্বর কথা যে যোগাযোগ আসলে না সেইটা একটা কথা, দ্বিতীয়তে আজি তিনিমাহ ধরে এগারী মহিলার মৃত্যু হয়েছে, ওসর সুবুরিয়া কোনেও নাজানে, কেতিয়াও উমঘামে নাপালে, পুত্র মানসিক রোগী ঘর আর বেলে পরিয়ালের লোক কোনোবা দূরে দূরে বা পুত্র অন্য কোনোবা আসলে নাকি, গোটেখিনি কথা আপনি সামরি পেলায় এতালেকে আপনার হাতত কিমানখিন তথ্য আহি পড়ছে? হয় চাক পাপরি, প্রথমতে উল্লেখ করব লাগিব এই যে ঘটনা সংঘটিত হয়েছে এই ঘটনায় মানবতাকে ন সমাজখনকও কিন্তু লজ্জাজনক হিসাবে ঘটনা হিসেবে বিবেচিত হয়েছে। সম্মুখতে নামঘর আছে, নামঘরের কাষতে গোটেই ঘটনাটো সংঘটিত হয়েছে। আর যুক্ত ঘরের ভিতরের দৃশ্য দেখাম, সেই দৃশ্য দেখিলে আপনি অনুমান করব যে সতীর্থমূল দৃশ্য দেখাই গেছে যে আরক্ষী এটা হাতত ডাল সেই জঙ্গল কাটবলগা হয়েছে। এই যে পথছোয়া, এই পথছোয়ার দৃশ্য চালে অনুমান করব পারিবলে এই এই বাসগৃহের ভিতরতে আসলে এই পথছোয়ার কোনো কারণে কোনো লোকে যাব নয়। আর সমান্তরালভাবে কিছু আগুয়াই যায় দেখাইছে যে এতে যাবলে বরলর বা আছে সম্মুখভাগত বা তার কাষত সাপর বাহা থাকা হে এই মুহূর্তে আমি কিছু আগুয়াই যাম যিমান সম্ভব হয়। আরক্ষীর ফলের এটা মানা করে দিছে বা ইয়াতে যেহেতু অন্যান্য জীব জন্তু পোক পড়ুয়াহে বাস লৈছে। আর এই বাসগৃহটোতে মাতৃর মৃতদেহর কাষত পুত্রগীও আছে আর পুত্রগীর নাম হয়েছে জয়দেব। আর সম্মুখের যদি বাওফালের দৃশ্য দেখায়, বাওফালের দৃশ্য দেখলে অনুমান করব যে এটা একটা মন্দির, বাওফালত এই যে লাইট জ্বলি আছে সেয়া হয়েছে মন্দির। এই মুহূর্তে টেলিভিশন স্ক্রিনত যে দৃশ্য দেখি আছে যে বাওফালত নামঘর পুয়া গধূলি চাকি জ্বলে বন্তি প্রজ্বলন করা হয়, ইয়ালৈকে মানুহ আহে আর এখন দেওয়ালের লগতে গাতে লাগি আছে ঘরটো দৃশ্য দেখাইছে। এই দৃশ্যটো ইয়ালৈকে যাবলৈকে বরলৈ বা বনাইছে পোকপুরৰ বা বনাইছে ভিতরভাগলৈকে যাব নোৱাৰি, ফরেন্সিকৰ দল আহিহে মৃতদেহ উদ্ধার করব। আর ভিতরভাগত আরক্ষী আছে, কিছু দৃশ্য দেখাইছে সতীর্থ এই মুহূর্তত যে আরক্ষীর লোকে রখি আছে। আর আমি কিছু আগুয়াই যাম যে জয়দেব যিগৰাকী লড়ার কথা কোৱা হৈছে জয়দেব তেওঁ মানসিকভাবে ভারসাম্য বুলি আরক্ষীর ফালৰ পৰা জনাইছে। আর বিশেষকৈ যে ভিতরভাগত দৃশ্য যদি দেখুৱাই যে এইটো যেটো বাসগৃহ সন্তান আসলে সমান্তরালভাবে মাতৃগী আসলে আপনার নাম কেতিয়া ঢুকাইছে মা? সাড়ে তিন মাস আপনি কাকো জানা নাই? কোনে আইছিল খবর লব? এই ঘরটুত কোন কোন আছিলে? মা দেউতা মই দেউতা কত আছে এতিয়া? দেউতা কত আছে উৎপল? দেউতা কত আছে কব না? মা এনেকে পড়ি আছে আপনার ভয় লাগা নাই? ভয় কি মো তো একো করা নাই। মাতৃ তিনি মাহৰ পূৰ্বে মৃত্যু হৈছে তেওঁ জানিছিল?
হয় স্যার আরক্ষীর পৰা এটা সূত্র হাতৰি কৈছে যে তেখেতে মানসিকভাৱে ভাৰসাম্য হেৰুৱাই পেলাইছে আৰু তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছে যে তিনিমাহ পূৰ্বে তেখেতে মৃত্যুমুখত পৰিছিলে সেই কথা অৱগত কৰিছিলে তাৰ পিছতো তেখেতে আৰক্ষীক জনোৱা নাই বা কাষতে নামঘৰটো আছে পুৱা বা ৰাতিপুৱাই হওক বা সন্ধিয়াই হওক তেনেসকলে ৰাতিপুৱাই ইয়াতে আৰক্ষী কৰিব আহে অকণমান ভালকৈ তেওঁক সুধি চাওকচোন যে ওচৰ চুবুৰীয়াক তেওঁ জনাব পাৰিলেহেঁতেন তেওঁ কিয় নজনালে কাৰণ তেওঁ যিহেতু তিনিমাহ আছেই মাতৃৰ সৈতে গতিকে তেওঁতো ওচৰ চুবুৰীয়াক জনাব পাৰিলেহেঁতেন তেওঁ সেই কথাই আমি সুধিছিলোঁ তেখেতে বাৰে বাৰে একেটা কথাই কৈছে যে তেওঁ কোনো কাৰণে জনোৱা নাই কোন আহিব কিয় আহিব বুলি উল্লেখ কৰিছে আমি যিটো পথচোৱাৰে সোমাই আহিছিলোঁ দৃশ্য দেখুৱাইছিল সেই পথচোৱাৰে এক প্ৰকাৰ মানুহ অহাত কিছু অসুবিধা আছে বিশেষকৈ সাপকে ধৰি অন্যান্য কীট পতংগ আছে বৰলৰ বা আৰক্ষীয়ে ভাঙিছে ভাঙি পিনে প্ৰৱেশ কৰা পৰিলক্ষিত হৈছিলে এইখিনি মুহূৰ্তত পাপৰি আৰু দুটা কথা ইয়াত মই সংলগ্ন কৰি দিব বিচাৰিছোঁ যে বিগত যোৱা বৰ্ষ 2023 চনৰ সেয়া ঠিক নৱেম্বৰ মাহৰ ঘটনা আছিলে ছয় মাইলৰ এটা বাসগৃহ ইউজ কৰিছিলোঁ সেই স্থানত এটা ওলি গৈছিলে মাতৃৰ মৃতদেহ আৰু সন্মুখতে জীয়াৰী গৰাকী আছিলে প্ৰায় সেইটো ডেৰ মাহ য'ত তেতিয়া চক্ৰ বিষয়া আছিলে পাপু গগৈ ডাঙৰীয়া আৰু সেই গগৈ ডাঙৰীয়াই নিজে গৈ পিনে তেখেতে ল'ব পৰা নাছিলে আমি গৈ পিনে তাত যেতিয়া দেখিছিলো যে পোক পদোৱা কেনেদৰে লাগিছিলে আৰু আজি আৰক্ষীৰ পৰা যিটো আমি ফটো লাভ কৰিছো বা বিশ্বস্ত সূত্ৰৰ পৰা যি তথ্য লাভ কৰিছো সেই ফটোটো চাই অনুমান কৰিব পাৰি যে কি ধৰণৰ এটা ভয়ংকৰ পৰিৱেশ হৈছে কাষত মহাদেৱৰ এখন ফটো আছে বিচনী এখন আছে প্ৰায় চাৰে তিনি মাহ তেনেকে হোৱাই থৈ দিছে তাৰে সমীপতে যি দুৰ্গন্ধ ওলাই ক'লে ঠিকে তেওঁ বাৰু মানসিক ৰোগী তেওঁ মানসিক ৰোগী বুলি ওচৰ চুবুৰীয়াই যিহেতু জনাইছে কিন্তু তেওঁ যে ক'লে দেউতা থাকে বুলি এতিয়া তেওঁৰ যদি দেউতা আছিলে তেওঁ ক'লৈ গ'ল সেয়া কোনোবাই জানে নে আৰু যিটো ঘৰ আপুনি ইতিমধ্যে বৰ্ণনা কৰিছে অৱশ্যে আমি কিছু পোহৰৰ অসুবিধাৰ বাবে ভালদৰে দেখা নাই কিন্তু তথাপিতো আৰক্ষীয়ে তাত গছ বন কাটি আছে গতিকে সেই ঘৰটোত যে মানুহ সোমোৱা ওলোৱা কৰিব পাৰিছে সেইটো আটাইতকৈ ডাঙৰ কথা ইমান সম্ভৱেই নহয় হয়তো এই ল'ৰাজন আজি তেনেধৰণে মাতৃৰ সৈতে আছে সেইকাৰণে মৃতদেহৰ সৈতে আছে কাকো খবৰ চবৰ নাই দিয়া ওলাই অহা নাই কিন্তু তেওঁ এটা কথা ক'লে যে দেউতা আছে এতিয়া দেউতা যদি আছিলে ক'ত আছে দেউতা সেইটো এটা কথা তেওঁ একোৱে খবৰ নাপালে নে নে সঁচাকৈ দেউতা আছে নে কেতিয়াবাই ঢুকাইছে এনেকুৱা ধৰণৰ কিবা তথ্য ওচৰ চুবুৰীয়াক যদি সুধিলে আপুনি লাভ কৰে উৎপল সেই কথা জানিবলৈ চেষ্টা কৰিম যিহেতু পিতৃগৰাকী টকাৰ উল্লেখ কৰিছে আৰু এটা ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক দেখিছো যদি সম্ভৱে জানিবলৈ চেষ্টা কৰিম আৰু কি খবৰ লাভ কৰিছিলে আমাক থানাৰ পৰা জনাইছিলে থানাত মানুহ কৈছিলে যে এনেকে কোনোবা ল'ৰা আৰু মাক থাকে আৰু সিহঁতি ওলোৱা নাই বহুত দিনৰ ঘৰৰ পৰা আমাৰ মানুহ আহিব তেতিয়া আমি এইটো দেখা পালোঁ আৰু বিশেষ মই এতিয়া একো ক'ব নোৱাৰো আমি ইনভেষ্টিগেশ্যন কৰি আছো তাৰ পিছত দেউতাক থকাৰ কথা কৈছিলে দেউতাক ঢুকোৱা আজি ডেৰ বছৰ কেনেকে প্ৰৱেশ কৰিবলগীয়া হৈছে যদি সেই কথাখিনি অলপ কৈ দিয়ে পুৰা জংঘল আছে জংঘল মানুহ সোমাব পৰা ব্যৱস্থা নাই আমি এতিয়া যেনে তেনে সোমাইছো বৰলৰ বা আছে আপোনালোকে বেমাৰ আছিল বাচ কি কৰিম তাৰপিছত হয়তো তাৰপিছত কি হ'ল ৰাতিপুৱা শুই শুই থাকিব বাচ কি নাম মাৰ শ্ৰী পূৰ্ণিমাদেৱ কি নাম আপোনাৰ উৎপল আহিছো আকৌ আপোনাৰ ওচৰলৈ আপুনি ভাষ্য সংগ্ৰহ কৰি আছিলে আৰু গোটেইখিনি কথাৰ পৰা এটা কথাই বুজিলো যে আজি বহুদিন ধৰি পুত্ৰ আৰু মাতৃক কোনেও নাই দেখাৰ বাবে ওচৰ চুবুৰীয়া আৰক্ষী খবৰ দিছিল তাৰ পিছত আৰক্ষী আহিলে আহি যেতিয়া ঘটনাস্থলীত উপস্থিত হ'ল বাসগৃহত প্ৰৱেশ কৰিব পৰা এটা অৱস্থাত নাছিলে গছ বন কাটি যেতিয়া প্ৰৱেশ কৰিলে বা তাৰ আগতে প্ৰৱেশ কৰিলে তেওঁলোকে তেতিয়া মৃতদেহটো দেখিলে নৰকংকাল তিনিমাহৰ পূৰ্বে মৃত্যু হৈছে আচৰিত কথা উৎপল যে পুত্ৰই জানে যে তিনিমাহৰ পূৰ্বে মৃত্যু হৈছে কিন্তু তাৰপিছতো তেওঁ সেইটোৱে কথা আচলতে মানসিকভাৱে আচলতে বিকাৰগ্ৰস্ত আৰু সেইবাবে তেওঁ ওলাই আহি কাৰোবাক খবৰ দিয়া বা আৰক্ষীক খবৰ দিয়া এইখিনি কথা তেওঁ নাভাবিলে কাৰণ তেওঁ যিটো ভাষ্য দিছে তেওঁ কৈছে যে একেবাৰে নৰ্মেল কথা শুই থাকে এনেকুৱা ধৰণৰ যিখিনি কথা কৈছে আৰু ইতিমধ্যে তেওঁ আৰু এটা ভুল কথা ক'লে যিটো তেওঁ নাজানেই যে তেওঁ পিতৃ কেতিয়াবাই ঢুকাইছে ডেৰ বছৰ পূৰ্বে উৎপল এইখিনি কথা নহয় জানো মূল কথা হয় চাওক পাপৰি আপুনি ঠিকেই কৈছে আৰু এই মুহূৰ্তত যি দৃশ্য দেখুৱাইছোঁ যে আৰক্ষীয়ে কিদৰে তহিলং কৰি আছে গছ কাটি যিটো পথচোৱাৰে আহ যাহ কৰে এই পথচোৱাৰে কোনো কাৰণতে আহিব নোৱাৰি এক প্ৰকাৰ গভীৰ ডাঠ অৰণ্য সদৃশ পৰিৱেশ এই মুহূৰ্তত যি সতীৰ্থই দৃশ্য দেখুৱাইছে দৃশ্য চাই অনুমান কৰিব পাৰিব যে আৰক্ষীৰ বিষয়াসকল নিয়োজিত হৈ আছে এই মুহূৰ্তত তেখেতসকলে গছ বন কাটি আছে যাতে ভিতৰ ভাগত প্ৰৱেশ কৰিব পাৰে আৰু এয়া হৈছে ফটাইখিল আৰক্ষী থানাৰ তৎকৰ্মৰত বিষয়াসকলে এনেদৰে গছ কাটি থকা পৰিলক্ষিত হৈছে আৰু যি সন্তানৰ মন্তব্য লৈছিলোঁ তেখেতে উল্লেখ কৰিছিলে যে পিতৃগৰাকী জীয়াই থকাৰ কথা কিন্তু পিতৃ কোনো কাৰণতে
মাতৃ মৃত্যুৰ কথা তেওঁ জানে কিন্তু তেওঁ আহি কাৰবা খবৰ দিয়া বা তেওঁ পিতৃ যে নাই সেই কথাও তেওঁ আনকি ভালকৈ নাজানে আপোনাক ধন্যবাদ জনাইছো উৎপল ইয়াৰে সৈতে মাত্ৰ পাবি দিয়া লৈছো নমস্কাৰ।